12 জুনত কি হৈছিল নামদং নৈত আজিও রহস্য হৈ আছে এই পৰিয়ালটোৰ বাবে। তিনি অভিযুক্তৰ কঠোৰ শাস্তি বিচাৰি ইয়াধা কৰি কান্দিছে ভাগ্যজ্যোতি বৰাৰ পিতৃ মাতৃয়ে, কিয়নো বন্ধুৱেই বন্ধুৰ বাবে হল কাল। নদীত গা ধুবলৈ নি পৰিকল্পিতভাৱে হত্যা কৰাৰ গুৰুতৰ অভিযোগ পিতৃ মাতৃৰ। সি বন্ধু চিনি নাপালে কাৰণে, সেইকাৰণে তাৰ কাৰণে বন্ধুৰে তাৰ কাল হৈ পৰিলে। এটা কাল্পিত বুলি কৈছোঁ আৰু, এতিয়া তাক বন্ধু বুলি ক'বলৈ আমি নাযাওঁ, এতিয়া কাল্পিত বুলি কৈছোঁ। কাৰণ তাক যিদৰে মৃত্যুৰ মুখলৈ যাক ঠেলি দিব পাৰিছে, গতিকে সেইটো কেতিয়াও বন্ধু হৈ থাকিব নোৱাৰে। তাৰমানে পৰিকল্পিত হয়, সেইটোতো পৰিকল্পিত বুলিয়ে মই কৈ লৈছোঁ। কৈছোঁ কেলৈ কৈছোঁ, যিটো ল'ৰাই সাঁতুৰিব নাজানে সেই ল'ৰাটো তাত নৈ ঘাটলৈ লৈ যোৱা হৈছে তালৈ, আৰু তাক পানীত ডুবাই দিয়া হৈছে। সি সিহঁতি এবেলি কৈছে সি বামত গা ধুইছে, এবেলি কৈছে আমি তাক গা ধুই থাকোঁতে এৰি থৈ আহিলোঁ, তাৰপিছত ঘূৰি চাইছোঁ নাইকিয়া হ'ল। সেইটো কেনেকুৱা কথা হ'ব? যদি তাত নাইকিয়াই হৈছে ল'ৰাটো, তেওঁলোকে ওচৰৰ মানুহক খবৰ নকৰিলে কেলে, আৰু নিচিঞৰিলে কেলে যে ল'ৰা এটা পানীত ডুবিছে, আপোনালোক আহকচোন কোনোবা আহক, এই কথাষাৰ নিচিঞৰিলে কেলে? আৰু যিটো কনভাই এইটো অভিজিত, সেই ল'ৰাটোৱেতো দস্তুৰমত সি খবৰ দিব লাগিছিলে বা মোলৈ ফোন কৰিব লাগিছিলে। দুয়ো মাক বাপেকে বহি অকল আৰু হিয়া ধুনি কন্দা বাঢ়ি, আমাৰ আৰু একো উপায় নাই আৰু। তাৰমানে এতিয়া আমি এটাই ভাবিছোঁ যে প্ৰশাসনক দিছোঁ, প্ৰশাসনে দায়িত্বটো লওক, তেওঁলোকে লৈ পেলাই আমাৰ ল'ৰাটো ন্যায় দিয়ক। আৰু মই ভাবিছোঁ যাতে কোনো ল'ৰাই তাৰমানে আইনৰ সুৰুঙালৈ যাব নোৱাৰে। ত্ৰিদেৱ বৰুৱা আৰু পাৰ্থ দত্ত আৰু কণভাই, ইয়াত তেওঁলোকে সেইদিনা ঘটনাটো কি হৈছিল তেওঁলোকে সদৰি কৰক, কি হৈছিলে প্ৰকৃততে, ঘটনাটো ঘটিলে কেনেকৈ, আৰু মোৰ ল'ৰাটোক তেওঁলোকে কেনেকৈ মাৰিলে, কি কাৰণত মাৰিব লগা হ'ল, এই গোটেই কথাখিনি মই তেওঁলোকৰ মুখৰ পৰা জানিবও বিচাৰোঁ। তাৰমানে আমগুৰিৰ লুণপুৰীয়া গাঁৱৰ বাসিন্দা প্ৰদীপ বৰা আৰু শিক্ষয়িত্ৰী মাতৃৰ একমাত্ৰ সন্তান আছিল ধ্ৰুৱজ্যোতি। মানুহজনী অকলে কাৰণে তাকে এৰি থৈ, এতিয়া সি আমাক কেনেকুৱা কৰিলে, লগৰ ল'ৰাই মাৰি পেলালেগে নি ল'ৰাটো, তাকে মোৰ ন্যায় নহ'লে মোৰ এতিয়া উপায় নাই। মোৰ ল'ৰাটো হত্যা কৰাটো হয় একদম দুৰ্বহত্য পৰিকল্পিতভাৱে, বিশেষকৈ মোক এতিয়া ন্যায় তদন্ত লাগে, যাতে উচিত ন্যায় পাওঁ, যাতে আজি মোৰটো মাৰিছে কাইলৈ আকৌ সেইকেইটা ল'ৰাই ওলাই আহিলে, সৰুঙালৈ ওলাই আহি যাতে কোনো মাক বাপেকক বুকু উদং কৰিব নালাগে। গতিকে আপোনালোকে যিমান পাৰে মোক আমাক সহায় কৰক, যিমান দৌৰিব লাগে মই সিমানখিনি দৌৰিবলৈ সাজু আছোঁ। গতিকে সিহঁতক যাতে ন্যায়টো পাব লাগিব, যাতে ভাগ্যজ্যোতি বা মোৰ ল'ৰাটো আত্মাই শান্তি পায়, আৰু যাতে দহজনৰ মাতৃয়ে কান্দিব নালাগে, মানে বুদ্ধি কৰি ল'ৰাটো চালনা কৰি লৈ মাৰিলেগৈ পানীত। আপোনালোকক মই এতিয়া ভাষাই বুজাব নোৱাৰোঁ, গতিকে আপোনালোকে মোক সহায় কৰক কোনে আছে। মই যিমান দৌৰিব লাগে সিমানটো দৌৰিম, এতিয়া মোক ন্যায় লাগে, উচিত তদন্ত লাগে, তাকে মই কামনা কৰিছোঁ।
এগৰাকী মাতৃৰ বুকু উকা কৰা তিনি অভিযুক্তক কঠোৰ শাস্তি প্ৰদান কৰিবলৈ দাবী জনাইছে পৰিয়ালটোৱে। আমগুৰিৰ পৰা জিয়াৰুদ্দিন আহমেদৰ প্ৰতিবেদন, টাইম 8।